छात्र छात्री हकल आज चैप्टर 5.3 16 नम्बर प्रश्न तो आरम्भ करिम इतिमध्ये मैं आगर प्रश्न समूह यार आगर भिडिओ डिस्कस करिसु हे भिडिओ समूहर लिंक तुमालके डेस्क्रिप्शन बक्सत पाई जाबा तो आगते हेखिनि चाइ लबा एतिया 16 नम्बर प्रश्न तो आमा की कैसे एखन विद्यालयर शिक्षार्थी हकलक विद्यायतनी क्षेत्र देखुआ पारदर्शितार बाबे मुठ 700 टका नगद धनर 7টা পুরস্কার দিবলগা হল তে যদি প্রতিটো পুরস্কারৰ ধন তাৰ আগৰটোতকৈ 20 টকা কম হয় তেনেহলে প্রতিটো পুরস্কারৰ মূল্য নিৰ্ণয় কৰা তাৰ মানে ইয়াত থুলমুলকে বুজি লোৱা কি কৈছে মুঠ খৰচ 700 টকা আৰু 700 টকাৰ ভিতৰত 7টা পুরস্কার কিনি আনিছে ঠিক আছে 700 টকা দি 7টা পুরস্কার কিনিছে কিন্তু কন্ডিশনটো কি কৈছে প্ৰতিটো পুৰস্কাৰৰ ধন তাৰ আগৰটোতকৈ 20 টকা কম তাৰমানে প্ৰথমটোৱে যদি সে 100 টকা পায় তেতিয়াহলে তাৰ পিছৰটোৱে দ্বিতীয়জনে 20 টকা কম মানে 120 টকাহে পাব তো ঠিক সেইদৰে হলে এটা প্ৰতিটো পুৰস্কাৰৰ মূল্য নিৰ্ণয় কৰিবলৈ দিছে এতিয়া আমি যিহেতু নাজানো প্ৰথম পুৰস্কাৰৰ ধননো কি গতিকে আমি ধৰি ল'ব লাগিব হয়নে গতিকে সোৱা প্ৰথম ধৰি লওঁ ধৰো প্ৰথম পুৰস্কাৰৰ মূল্য যিহেতু এটা সমান্তৰ প্ৰগতিৰ প্ৰথম পদ এ হয় গতিকে মই প্ৰথম পুৰস্কাৰৰ মূল্যটো এ বুলি ধৰিলোঁ ইয়াত তোমালোকে যিকোনো ধৰিব পাৰা এক্স বুলিও ধৰিব পাৰা ৱাই বুলিও ধৰিব পাৰা জেড বুলিও ধৰিব পাৰা নিজৰ লগত কথা মই এ বুলি ধৰিলোঁ প্ৰথম পুৰস্কাৰৰ মূল্য এ এতেকে দ্বিতীয় পুৰস্কাৰৰ মূল্যটো কি হ'ব বাৰু আগৰটোতকৈ 20 টকা কম তাৰমানে এ মাইনাছ 20 হ'ব ঠিক সেইদৰে তৃতীয় পুৰস্কাৰৰ মূল্য কি হ'ব দ্বিতীয়টোতকৈ আকৌ 20 টকা কম দ্বিতীয়টো কি আছিল এ মাইনাছ 20 তাৰ পৰা আকৌ যদি 20 টকা বিয়োগ কৰি দিয়া হয় কিমান হ'বগৈ এ মাইনাছ 40 হয়নে ঠিক এইদৰে আন আন পুৰস্কাৰৰ মূল্যসমূহ উলিয়াব পৰা যায় এতিয়া চোৱা আমি পুৰস্কাৰৰ মূল্যসমূহ যদি এফালৰ পৰা লক্ষ্য কৰোঁ কি দেখা যায় ইহঁত এটা সমান্তৰ প্ৰগতিত থাকিব হয়নে গতিকে কি লিখিব পাৰোঁ ই এটা এ পি গঠন কৰিব পুৰস্কাৰৰ মূল্যসমূহে কিয় এ পি গঠন কৰিব কাৰণ ইয়াৰ প্ৰথম পদটো কি প্ৰথম পুৰস্কাৰৰ মূল্য যিটো এ আৰু সাধাৰণ অন্তৰ দিটো প্ৰত্যেক ক্ষেত্ৰতে চোৱা পিছৰটোৰ পৰা যদি আগৰটো বিয়োগ কৰা হয় কি হৈ যাব সাধাৰণতৰ প্ৰতি ক্ষেত্ৰতে মাইনাছ 20 কাৰণ আগৰটোৰ পৰা 20 টকা কম নহয় সাধাৰণতৰ মাইনাছ 20 এতিয়া আমি যিহেতু প্ৰথম পদ এ আৰু সাধাৰণতৰ ডি পালোঁ এতিয়া আমাক কি কৈছে মুঠতে 700 টকা খৰচ হৈছে 7টা পুৰস্কাৰত তাৰমানে কি 7টা পুৰস্কাৰৰ গোটেই মূল্যখিনি যোগ কৰিলে মুঠতে 700 হয় গতিকে 700টো আমি প্ৰগতিটোৰ 7টা পদৰ যোগফল বুলি ধৰিব পাৰোঁ হয়নে এতিয়া দিয়া আছে প্ৰগতিটোৰ 7টা পদৰ যোগফল S7 7টা পদৰ যোগফল কিমান এইটো 700 টকা কাৰণ 7টা বস্তু কিনোতে পুৰস্কাৰত 700 টকা মুঠতে খৰচ হৈছে এতিয়া আমি এনটা পদৰ যোগফলৰ সূত্ৰটো ব্যৱহাৰ কৰিম যিটো কি হয় এন বাই টু ইণ্টু টু এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি এইটো ইকুৱেল টু 700 ইয়াতে 7টা পদ 7টা পুৰস্কাৰ গতিকে এনৰ মান 7 এৰ মান এ ধৰিছিলোঁ আমি হয়নে প্ৰথম পদ এ আছিল প্লাছ এন টু 7 মাইনাছ ওৱান ইণ্টু ডিটো কি ধৰিছিলোঁ মাইনাছ 20 ডিটো মাইনাছ 20 আছিল ইকুৱেল টু 700 এতিয়া এইটো চল্ভ কৰিলে এই 7/2টো গোটেই ৰাশিটোৰ লগত পূৰণ হৈ আছে এইটো সিফালে নিলে উল্টা হৈ যাব আৰু ব্ৰেকেটৰ ভিতৰৰখিনি চাওঁ পূৰণ কৰিলে টু ইণ্টু এ টু এ হ'ব এতিয়া এইটো চোৱা প্লাছ 7-1 6 হ'ব এই 6টো যদি মাইনাছ 20ৰ লগত পূৰণ কৰা হয় তেতিয়া কি হ'ব মাইনাছ 120 হয় এইটো মই আকৌ কৈ দিছোঁ 7-1 গ'ল ইয়াৰ পৰা 6 থাকিব আৰু 6টো মাইনাছ 20ৰ লগত পূৰণ কৰিলে আমি মাইনাছ 120 পাম ইকুৱেল টু 700 ইণ্টু এই 7/2টো সমান চিনৰ সিফালে নিলে উল্টা হৈ যাব 2/7
हाथेरे हाथ होक एखो बार जाबो यापर की पाम 2a माइनस 120 इक्वल टू 100 इन्टू 2 200 यार पर 2a इक्वल टू 200 ए 120 टू हिफाले निले प्लास 120 होगो गोटिके यापर की पाम 320 यार पर a किमान पाम 320 बाय ए 2 टू दी हरण होय जाबो गोटिके a र मान टू की पाम गय एखो हाथी ठीक आसे गोटिके आमी प्रथम पुरस्कार मूल्य तो पालु गय एखो हाथी एटा पर प्रथम पुरस्कार मूल्य तो गम्पुआर लगे लगे आमी बाकी किता पुरस्कार मूल्य उलियाबो पारिम ठीके हत्ता पुरस्कार मूल्यबुर क्रमान्वये की होबो प्रथम तो एखो हाथी तार पिसर तो जेतु 20 टका कम की होबो 140 तार पिसर तो आको 20 टका कम 120 तार पिसर तो 100 तार पिसर तो 80 তার পিছৰটো 60 আৰু তার পিছৰটো 40 এই ধৰণে আমি সাতটা পুৰস্কাৰৰ মূল্য পালো ঠিক আছে নেক্সট 17 নম্বৰ প্ৰশ্নটো কৈছে এখন বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে বায়ু প্ৰদূষণ ৰোধৰ উদ্দেশ্যে বিদ্যালয়ৰ চৌপাশে বৃক্ষ ৰোপণ কৰিবলৈ মনস্থ কৰিলে এইটো সিদ্ধান্ত লোৱা হ'ল যে প্ৰতিটো শ্ৰেণীৰ প্ৰতিটো শাখাৰ পৰা তেওঁলোকে পঢ়া শ্ৰেণীটোৰ সমসংখ্যক বৃক্ষৰোপণ কৰিব অৰ্থাৎ কি প্ৰথম শ্ৰেণী পা যদি ৰুৱে হেতু যেহেতু প্ৰথম শ্ৰেণীত পঢ়ে এজোপাকেহে ৰুব আৰু দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে দুজোপাকৈ ৰুব ঠিক তেনেদৰে তৃতীয় শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকে ক্লাছ 3 গতিকে তিনিজোপাকৈ ৰুব ঠিক এই ধৰণে ৰুব বুলি তেওঁলোকে মনস্থ কৰিলে আৰু এদৰে দাদশ শ্ৰেণীলৈকে বৃক্ষৰোপণ কৰিব মানে ক্লাছ 12 হলৈকে বৃক্ষৰোপণ কৰিব তা প্ৰতিটো শ্ৰেণীৰে আকো তিনিটাকৈ শাখা আছে বুলি কৈছে তে আমা সুধিছে ছাত্ৰ-ছাত্ৰীসকলে মুঠতে কিমান জোপা গছ ৰোপণ কৰিব এতিয়া যিহেতু প্ৰতিটো শ্ৰেণীতে তিনিটা শাখা আছে গতিকে আমি উলিয়াই লওঁ প্ৰত্যেকটো শ্ৰেণীয়ে কিমান জোপা গছ ৰুব মুঠতে যিহেতু প্ৰতিটো শ্ৰেণীৰ শাখা তিনিটা এতেকে প্ৰথম শ্ৰেণীয়ে ৰোৱা গছপুলিৰ সংখ্যা প্ৰথম শ্ৰেণীয়ে ৰোৱা গছপুলি কিমান হ'ব এটা শাখাত এজোপাহে ৰুব তেনেকুৱা তিনিটা শাখা আছে হয়নে গতিকে প্ৰথম শ্ৰেণীৰ পৰা মুঠতে কিমান ৰুব তিনিজোপা গছ ৰুব নেক্সট দ্বিতীয় শ্ৰেণীয়ে ৰোৱা গছপুলি কিমান হ'ব দ্বিতীয় শ্ৰেণীৰ প্ৰতিটো শাখাই দুজোপাকে ৰুব এটা শাখাই দুজোপাকে ৰুৱে আৰু তেনেকুৱা শাখা আছে তিনিটা গতিকে মুঠ গছপুলি কেইটা হ'ব ছটা একেদৰে তৃতীয় শ্ৰেণীয়ে ৰোৱা গছপুলি কিমান হ'ব তৃতীয় শ্ৰেণী গতিকে তিনিজোপা ৰুব এটা এটা শাখাই আৰু শাখা আছে তিনিটা গতিকে গছপুলি মুঠতে নজোপা ৰুব ঠিক এইদৰে ক্লাছ 12লৈকে ৰুব গতিকে ইয়াৰ পৰা দেখা গ'ল যে গছপুলিৰ সংখ্যাবিলাকে এটা সমান্তৰ প্ৰগতি গঠন কৰিছে কেনেকৈ চোৱা তিনিৰ পিছত ছয় হৈছে ছয়ৰ পিছত ন হৈছে নৰ পিছত ঠিক তেনেকৈ বাৰ হ'ব এইদৰে বাঢ়ি বাঢ়ি গৈ থাকিব গতিকে ইহঁত একোটা সমান্তৰ প্ৰগতিত আছে যাৰ প্ৰথম পদ এ ইকুৱেল টু কি 3 আৰু সাধাৰণ অন্তৰ ডি ইকুৱেল টু চব প্ৰত্যেকতে তিনি তিনিকৈ বাঢ়ি গৈছে গতিকে সাধাৰণ অন্তৰটো হ'ব 3 ঠিক আছে এতিয়া আমাক যিহেতু ক্লাছ 12লৈকে ৰৈছে যে মুঠ গছপুলিৰ সংখ্যাটো যদি আমি 12টা পদৰ যোগফল বুলি ধৰোঁ এছ 12টো উলিয়ালে মুঠ গছপুলিৰ সংখ্যা পাম গতিকে এছ 12টো কি হ'ব এনটা পদৰ যোগফলৰ ফৰ্মুলাত ব্যৱহাৰ কৰিলে এন বাই 2 ইনটু 2a প্লাছ এন মাইনাছ 1 ইনটু ডি এতিয়া 12টা ক্লাছ আছে টোটেল গতিকে এনৰ ভেলুটো হ'ব 12/2 তাৰপিছত 2 ইনটু এ 3 আছিলে এন 12-1 ডিটো হ'ল 3 গতিকে এইটো ছল্ভ কৰিলে 12ক 2ৰে হৰণ কৰিলে 6 3 দুগুণ 6 প্লাছ 12 পৰা 1 গ'লে 11 আৰু 11 3 33 হয় এতিয়া 6 ইনটু এইটো 33 প্লাছ 6 কৰিলে 39 আৰু 6ৰে এইটোক পূৰণ কৰি দিলেগৈ কিমান পোৱা যাব 234 আৰু এইটোৱে হ'ল মুঠ গছপুলিৰ সংখ্যা গতিকে তলত লিখি দিব লাগিব এতেকে মুঠ
গছ পুলিৰ সংখ্যা কিমান পোৱা গ'ল 234 জোপা ঠিক আছে নেক্সট 18 নম্বৰ প্ৰশ্নটোত এটা চিত্ৰ দিয়া আছে চিত্ৰত দেখুৱাৰ দৰে 0.5 সেন্টিমিটাৰ 1 সেন্টিমিটাৰ 1.5 সেন্টিমিটাৰ 2 সেন্টিমিটাৰ এনেধৰণৰ ব্যাসাৰ্ধৰ অনুক্ৰমিকভাৱে থকা কিছুমান অৰ্ধবৃত্তৰ দ্বাৰা কুণ্ডলী এটা সজোৱা হৈছে তাৰমানে ইটো অৰ্ধবৃত্তৰ লগত সিটো অৰ্ধবৃত্ত যোগ দি এটা কুণ্ডলী আকৃতি কৰিছে এইটো চিত্ৰত দিয়া আছে তোমালোকে প্ৰশ্নটো চাই ল'বা কিতাপখনত এই অৰ্ধবৃত্তবোৰৰ কেন্দ্ৰ এত আৰম্ভ ইয়াৰ পিছত এটাৰ পিছত এটাকৈ ক্ৰমে এ আৰু বি কৈ আছে তেৰটা একাদ্ৰী ক্ৰমে থকা এনে অৰ্ধবৃত্তৰ দ্বাৰা গঠিত কুণ্ডলীৰ মুঠ দৈৰ্ঘ্য কিমান হ'ব আমাক উলিয়াবলৈ দিছে এতিয়া কুণ্ডলীটোৰ মুঠ দৈৰ্ঘ্য উলিয়াবলৈ যাওঁতে চোৱা অৰ্ধবৃত্তৰ পৰিধিটো চাই সেই পৰিধিবিলাক যদি মুঠতে যোগ কৰি যাওঁ তেতিয়াই গোটেই কুণ্ডলীটোৰ দৈৰ্ঘ্য পোৱা যাব হয়নে বাৰু এতিয়া অৰ্ধবৃত্ত এটাৰ পৰিধিৰ সূত্ৰটো তোমালোকৰ বাৰু মনত আছেনে কি আছিল বাৰু আমি জানো যে এইটো তোমালোকে পাইছা আগতে অৰ্ধবৃত্তৰ পৰিধি আচ্ছা এটা সম্পূৰ্ণ বৃত্তৰ পৰিধি কিমান বাৰু এটা সম্পূৰ্ণ বৃত্তৰ পৰিধি আছিল 2πr গতিকে অৰ্ধবৃত্তৰ পৰিধি সম্পূৰ্ণটোৰ আধা হ'ব 2πr-ক 2-ৰে হৰণ কৰিলে কি থাকিবগৈ পাই ইনটু আৰ হয়নে এতিয়া ইয়াত আমাৰ ব্যাসাৰ্ধবোৰ সলনি হৈ গৈ আছে গতিকে প্ৰতিটো অৰ্ধবৃত্তৰ পৰিধি বেলেগ বেলেগ হ'ব হয় এতিয়া প্ৰথম অৰ্ধবৃত্তৰ পৰিধিটো উলিয়াওঁ আমি প্ৰথম অৰ্ধবৃত্তৰ পৰিধি উলিয়াবলৈ যাওঁতে কি হ'ব পাইটোতো এটা ধ্ৰুৱক সেইটো থাকিবই আৰৰ মানটো সলনি হৈ আছে আৰ মানে ব্যাসাৰ্ধ প্ৰথম বৃত্তটোৰ কাৰণে ব্যাসাৰ্ধ কিমান 0.5 এতিয়া দুটা পূৰণ কৰি দিলে কি হ'ব 0.5 পাই হয়নে ঠিক একেদৰে দ্বিতীয় অৰ্ধবৃত্তৰ পৰিধি কিমান হ'ব পাই ইনটো দ্বিতীয় অৰ্ধবৃত্তৰ কাৰণে ব্যাসাৰ্ধ দিছিলে আমাৰ 1.0 গতিকে এইকেইটা পূৰণ কৰিলে পোৱা যাব 1π নে 1টো নিলিখে পাই ঠিক একেদৰে তৃতীয় অৰ্ধবৃত্তৰ পৰিধি কিমান পোৱা যাব পাই ইনটো তৃতীয় বৃত্তৰ অৰ্ধবৃত্তৰ ব্যাসাৰ্ধ দিয়া আছিলে 1.5 গতিকে ইয়াৰ পৰা পোৱা যাব 1.5 পাই ঠিক সেইদৰে চতুৰ্থ অৰ্ধবৃত্তৰ পৰিধি পোৱা যাব পাই ইনটো চতুৰ্থ অৰ্ধবৃত্তৰ ব্যাসাৰ্ধ আছিল 2.0 গতিকে ইয়াৰ পৰা পোৱা যাব 2π হয়নে এতিয়া এই অৰ্ধবৃত্তবিলাকৰ পৰিধিবোৰ যদি ভালকৈ মন কৰা যায় কি দেখা যায় যে ই সমান্তৰ প্ৰগতিত আছে কাৰণ প্ৰত্যেকটো 0.5 0.5কৈ বাঢ়ি বাঢ়ি গৈছে হয়নে গতিকে আমি লিখিম যে ই এটা এ পি গঠন কৰিছে সমান্তৰ প্ৰগতি গঠন কৰিছে যাৰ প্ৰথম পদ এ ইকুৱেল টু কিমান 0.5π হয় আৰু সাধাৰণতে ডিটো কেনেকৈ উলিয়াম দ্বিতীয়টোৰ পৰা প্ৰথমটো বিয়োগ কৰি দিলে পাম হয়নে এতিয়া ইয়াৰ পৰা পাই যদি কমন লওঁ কি হ'ব 1 - 0.5 এতিয়া 1-ৰ পৰা 0.5 মাইনাছ কৰিলে 0.5ই নাথাকে জানো গতিকে আমি সাধাৰণ অন্তৰটো কিমান পালোগৈ 0.5π প্ৰথম পদটো 0.5π সাধাৰণ অন্তৰটো পালোগৈ 0.5π এতিয়া চোৱা প্ৰথম পদ আৰু সাধাৰণ অন্তৰ জানা থাকিলে আমি যিকোনো সংখ্যক পদৰ যোগফল উলিয়াব পাৰোঁ এতিয়া আমাক ইয়াত কৈছে 13টা একাধিক ক্ৰমে থকা অৰ্ধবৃত্তৰ দ্বাৰা গঠিত কুণ্ডলীৰ মুঠ দৈৰ্ঘ্য গতিকে 13টা অৰ্ধবৃত্তৰ পৰিধিবিলাক যোগ কৰি দিলেই হ'ল হয়নে গতিকে আমি কি উলিয়ালে পাই যাম দৈৰ্ঘ্যটো S13 উলিয়াব লাগিব 13টা অৰ্ধবৃত্তৰ যদি পৰিধিসমূহ যোগ কৰি দিওঁ এইটো এনটা পদৰ যোগফলৰ সূত্ৰ ব্যৱহাৰ কৰিম n/2 × 2a + n - 1 × d এতিয়া এন মানে 13টা আছে মুঠতে অৰ্ধবৃত্ত গতিকে 13/2 × a কিমান 0.5π প্লাছ n^13 - 1 × d আকৌ 0.5π হয় এতিয়া এইটো হৰণ নাযায় যেতিয়া 13/2 হিচাপে ৰাখিম এতিয়া চোৱা 2ৰে 0.5ক হৰণ কৰিলে কি পাম 1.0 পাই প্লাছ 13 পাই এক গ'ল 12
আর 12 পয়েন্ট ফাইভক পূরণ করে দিলে কি পাম 6.0 পাই হয় না এটা এটু কি হবগে 13/2 ইন্টু এটু 1 পাই আর এটু 6 পাই ইয়ারপর কি পাম 7 পাই হয় না এটা আমি পাইর ভ্যালুটো জানো 22/7 আর প্রশ্নটো ব্রেকেটত দিয়ে দিছে গতিকে আমি পাই ভ্যালুটো এখানটা বহাই দিলে 13/2 ইন্টু 7 ইন্টু পাই টু হল 22/7 7-7 কাটাকুটি গল 2×22 যাব 11 বার এটা লাস্ট 13 আর 11 পূরণ করে দিলে গে আমার কি মান পোয়া যাব 143 এটা আমি কি ধরেছিল 13টা অর্ধবৃত্তাকার কুণ্ডলীর যোগফল গতি এটাই হব আমার কুণ্ডলীটোর মুঠ দৈর্ঘ্য এনে লিখে দিলে হল এটাকে কুণ্ডলীটোর মুঠ দৈর্ঘ্য কিমান পাম 143 সেন্টিমিটার যেহেতু ব্যাসার্ধবিলাক সেন্টিমিটারত আছিলে গতিকে আমি পরিধিবিলাক সেন্টিমিটারত পাম আর গোটেই পরিধিবিলাকৰ যোগ কৰি দিলে কিমান পাম গৈ মুঠ দৈর্ঘ্য 143 সেন্টিমিটার ঠিক আছে বুঝি পাইছেনে বাৰু নেক্সট 19 নম্বৰ প্ৰশ্নটো চোৱা কি দিছে ইয়াত কৈছে 200 টুকুৰা কাঠ এনেদৰে সজোৱা হল 20 টুকুৰা একেবাৰে তলৰ শাৰীত তার পিছৰ শাৰীত 19 টুকুৰা তার পিছৰ শাৰীত 18 টুকুৰা এনেকৈ সজাই থোৱা আছে তাৰ মানে ক্ৰমান্বয়ে ওপৰলৈ কমি কমি গৈ আছে এটুকুৰা এটুকুৰাকে কম হৈ গৈছে তে আমাক সুধিছে 200 টুকুৰা কাঠ কিমান শাৰীত সজোৱা হল আৰু একেবাৰে ওপৰৰ শাৰীত কেই টুকুৰা কাঠ আছে হেতু লগতে উলিয়াবলৈ দিছে এতিয়া চোৱা আমি দেখিতে গম পাইছো যেহেতু এটুকুৰাকৈ কম হৈছে গতিকে ই এটা সমান্তৰ প্ৰগতি গঠন কৰি আছে গতিকে আমি কি লিখো কাঠৰ টুকুৰাবোৰে সমান্তৰ প্ৰগতি গঠন কৰিছে কাৰণ কেনেকে প্ৰথম তলৰ শাৰীটোত আছে 20 টুকুৰা তাৰ পিছৰ শাৰীটোত আছে 19 টুকুৰা তাৰ পিছৰটোত আছে 18 এই ধৰণে কমি কমি গৈ আছে হয়নে গতিকে ইয়াত প্ৰথম পদ এ ইকুৱেল টু কিমান 20 আৰু সাধাৰণতৰ ডি আমি কি দেখিছোঁ সিহঁতৰ গেপবোৰ 1-1 কমি আহিছে গতিকে 19-20 কৰিলে কি পাম -1 ঠিক আছে এতিয়া আমাৰ মুঠ টুকুৰাৰ সংখ্যা কি দিছে 200 টুকুৰা গতিকে এনেকৈ মুঠতে যেটা শাৰী থাকিব প্ৰত্যেকটো শাৰী যদি যোগ কৰি দিওঁ যোগ কৰি দিলে মুঠতে 200 টুকুৰা ওলাবগৈ লাগিব গতিকে এনটা শাৰী বুলি যদি ধৰি লওঁ আমি যিহেতু শাৰীৰ সংখ্যা নেজানো গতিকে এইটো ধৰি ল'ব লাগিব যে ধৰো শাৰীৰ সংখ্যা ইকুৱেল টু এনটা এতিয়া এনটা শাৰীত কাঠবোৰ সজোৱা থাকিব আৰু প্ৰতিটো শাৰীৰ কাঠবিলাক যোগ দি দিলে মুঠতে 200 ওলাবগৈ লাগিব গতিকে এনটা শাৰীৰ যোগফল যিটোক আমি এছ এন বুলি লিখিব পাৰোঁ এইটো কিমান দিয়া আছে 200 এইটো প্ৰশ্নমতে আমাক কৈ দিছে হয়নে এতিয়া এছ এনৰ ফৰ্মুলাটো আমি এইখিনিতে ব্যৱহাৰ কৰিম এন বাই টু ইণ্টু 2a+n-1 ইণ্টু ডি ইকুৱেল টু 200 এতিয়া আমিতো এনটো নাজানোৱেই গতিকে এনটো এফালে ৰাখোঁ দুইটো সিফালে লৈ যাওঁ দুইটো দি এফালে হৰণ হৈ আছে সিফালে নিলে কি হৈ যাব 200ৰ লগত পূৰণ হৈ যাব এনটো ৰাখি দিলোঁ 2 ইণ্টু এটো দিয়া আছে আমাক 20+n নাজানোৱেই ডিটো হ'ল -1 হয়নে এফালে 2টো 200ৰ লগত পূৰণ হৈ গৈ 400 হৈ যাব এতিয়া এন ইণ্টু 2×20 পূৰণ কৰিলে কিমান হ'ব 40 এতিয়া এইখিনিতে চোৱা n-1ক যদি -1 পূৰণ কৰি দিওঁ চোৱা প্ৰথম -1 এনক পূৰণ কৰিম -এ +এ -1 হৈ যাব এন হ'ব -1 পূৰণ কৰি দিলে +1 হৈ যাব হয়নে ইকুৱেল টু 400 এতিয়া ইয়াৰ পৰা এন ইণ্টু 40+1 ইয়াৰ পৰা 41-n ইকুৱেল টু 400 এতিয়া এনেদি যদি পূৰণ কৰি দিওঁ কি হ'ব 41n-n² আৰু এই 400টো এফালে আনিলে -400 = 0 হ'ব এতিয়া এইটো এটা দ্বিঘাত সমীকৰণৰ আৰ্হিত আছে এতিয়া ভালকৈ সজাই লিখিলে কি হ'ব মই স্কুৱাৰটো আগলৈ লৈ আহিলোঁ তাৰপিছত এন থকাত
राखी तो लिखिलो माइनास 400 इक्वल टू जीरो एतिया ए गुटे राखी तो के जे जेदि मय माइनास रे पूरण करि दियौ की पुआ जाबो कय n स्क्वायर माइनास 41n प्लस 400 इक्वल टू जीरो एतिया ए दिघात समीकरण तो आमी समाधान करिबो लागिबो एतिया सुआ ए 400 जदि उत्पादक विश्लेषण करा जाय तेतिया होले आमी की पाम एन स्क्वायर माइनास 400 एनेकुआ दुटा उत्पादक लबो लागिबो जि दुटा उत्पादक जुग बा बियुग करिले 41 पुआ जाय एतिया 400 दुटा उत्पादक आमी 25 आरो 16 जदि लओ हे दुटा जुग करिले 41 पुआ जाय एतिया 41 र आगत जेहेतु माइनास आसे माइनास 41 उलाबो लागिबो गतिके आमी माइनास 16n माइनास 25n जदि करू ষোল্ল আৰু পঁচিছ পূৰণ কৰিলে 400 পাম আৰু এই দুটা যোগ কৰি দিলে 41 পাই আছোঁ আৰু আগত মাইনাছ আছে ঠিক আছে প্লাছ 400 ইকুৱেল টু জিৰ' এতিয়া প্ৰথম দুটাৰ পৰা আমাৰ কি এন কমন আহিব এতিয়া এন মাইনাছ 16 হ'ব আৰু নেক্সট দুটাৰ পৰা মাইনাছ 25 কমন ল'লে এন মাইনাছ 16 থাকিব এতিয়া আকৌ এই দুটাৰ পৰা এন মাইনাছ 16 কমন আহিব তেতিয়া কি হৈ যাব এইটো এন মাইনাছ 25 ইকুৱেল টু জিৰ' গতিকে ইয়াৰ পৰা এনৰ দুটা ভেলু পোৱা যাব এটা ভেলু কি হ'ব এন মাইনাছ 16 ইকুৱেল টু জিৰ' কৰিলে মাইনাছ 16 ইফালে নিলে প্লাছ হ'ব এটা এনৰ ভেলু পোৱা যাব প্লাছ 16 বা এনৰ ভেলু কি হ'ব পাৰে মাইনাছ 25টো ইফালে নিলে প্লাছ 25 হ'ব পাৰে গতিকে আমি এনৰ দুটা ভেলু পালোঁ এনটো ধৰিছিলোঁ শাৰীৰ সংখ্যা তাৰমানে আমি হয় 16টা শাৰীত সজাব পাৰিম নহ'লে 25টা শাৰীত সজাব পৰা যাব এতিয়া যদি এন ইকুৱেল টু 16 হয় তাৰমানে 16টা শাৰী হয় তেনেহ'লে 16 নম্বৰ শাৰীত থকা কাঠৰ সংখ্যাটো আমাক উলিয়াবলৈ দিছে নহয় হয়নে গতিকে 16 নম্বৰ শাৰীত থকা কাঠৰ সংখ্যাটো উলিয়াবলৈ হ'লে আমি 16তম পদটো উলিয়াই দিলেই হ'ল এ 16 এ 16টো কেনেকৈ উলিয়াম এনতম পদৰ ফৰ্মুলাটো ব্যৱহাৰ কৰিম যিটো আছিল এ প্লাছ এন মাইনাছ 1 ইনটু ডি এতিয়া এৰ ভেলুটো কিমান আছিলে এৰ ভেলুটো আছিল 20 প্লাছ এন টু 16 ষোল্লতম শাৰী ইনটু ডিটো আছিল মাইনাছ 1 গতিকে এইটো কৰিলে 20 ষোল্লৰ এক গ'ল 15 আৰু 15 আৰু মাইনাছ 1 পূৰণ কৰি দিলে মাইনাছ 15 হৈ যাব 20ৰ পৰা 15 গ'লে 5 তাৰমানে 16 নম্বৰ শাৰীটোত 5ডাল কাঠ থাকিব আকৌ এনৰ যিহেতু দুইটা মান ওলাইছে আমি দুইটাতে চাব লাগিব যদি এনৰ মানটো 25 হয় তেতিয়াহ'লে 25 নম্বৰৰ শাৰীটোত থকা কাঠৰ সংখ্যা এ 25 উলিয়ালে কি পাম এ প্লাছ এন মাইনাছ 1 ইনটু ডি ইয়াত এটো 20 প্লাছ এনটো হ'ল 25 ডিটো হ'ল মাইনাছ 1 এইটো কৰিলে কি হ'ব 20 এইটো 25 মাইনাছ 1 24 মাইনাছ 1ৰে পূৰণ কৰিলে মাইনাছ 24 ইয়াৰ পৰা 25 নম্বৰ শাৰীত থকা কাঠৰ সংখ্যা হ'বগৈ মাইনাছ 4 এতিয়া কাঠৰ সংখ্যাটো মাইনাছ 4ত থাকিব পাৰিব জানো যিটো অসম্ভৱ হয়নে গতিকে ইয়াতে লিখি দিলে হ'ল এইটো অসম্ভৱ কাৰণ কাঠৰ সংখ্যাটো কেতিয়াও মাইনাছত হ'ব নোৱাৰে এতেকে শাৰীৰ সংখ্যা কিমান পালোগৈ আমি কোনটো ধৰিম শাৰীৰ সংখ্যা 16টাটো ধৰিম 16টো ধৰিম আৰু 16 নং শাৰীত থকা কাঠৰ সংখ্যা কিমান পালোগৈ 5 টুকুৰা হয়নে 5 টুকুৰা ঠিক আছে ঠিক এইধৰণে কৰিব লাগিব এতিয়া এইটো চেপ্টাৰৰ লাষ্ট অংক ইয়াত কৈছে এটা আলু দৌৰ প্ৰতিযোগিতাত এটা বাল্টি আৰম্ভণি বিন্দুত থোৱা আছে আৰু বাল্টিটো প্ৰথম আলুটোৰ পৰা 5 মিটাৰ দূৰত্বত আছে এডাল সৰল ৰেখাত 3 মিটাৰ আঁতৰে আঁতৰে আনবিলাক আলু আছে ৰেখাডালত মুঠতে 10টা আলু আছে বুলি কৈছে চিত্ৰ এটাও আঁকি দিছে এজন প্ৰতিযোগীয়ে বাল্টিটোৰ কাষৰ পৰা দৌৰি গৈ একেবাৰে ওচৰতে পোৱা আলুটো বুটলি লৈ উভতি দৌৰি আহি আলুটো বাল্টিত ভৰাই থয় আকৌ পুনৰ দৌৰি গৈ ওচৰতে থকা পিছৰ আলুটো বুটলি লৈ আকৌ উভতি আহি দৌৰি একেদৰে বাল্টিটোত থয় এইদৰে তেওঁ দৌৰি দৌৰি শেষৰ আলুটো বাল্টিত থয় প্ৰতিযোগীজনে মুঠতে কিমান দূৰত্ব দৌৰিবলগীয়া হ'ল সেইটো উলিয়াবলৈ দিছে
এতিয়া চাও আমি প্রথম বালতিটোৰ পৰা আলুৰ নো দূৰত্ববিলাক কেনেকে সেইখিনি চাও। গতিকে বালতিটোৰ পৰা প্ৰতিটো আলুৰ দূৰত্ব ক্ৰমে এতিয়া প্ৰথম আলুটো কিমান আঁতৰত আছে বুলি কৈছে 5 মিটাৰ আঁতৰত আছে হয়। দ্বিতীয় আলুটো আগৰটোতকৈ 3 মিটাৰ আঁতৰত, তাৰমানে 5ৰ লগত 3 যোগ দিলে 8, তাৰ পিছৰটো আৰু 3 মিটাৰ আঁতৰত, গতিকে 8×3=11 মিটাৰত, তাৰ পিছৰটো আৰু 3 মিটাৰ আঁতৰত, তাৰমানে 14 মিটাৰ আঁতৰত। ঠিক এইদৰে আছে আলুবিলাক, হয়নে? এতিয়া চোৱা, এজন প্ৰতিযোগীয়ে যিহেতু দৌৰি গৈ আলুটো আনি আকৌ বাল্টিত থয়হি, তাৰমানে এই যে প্ৰথম আলুটো 5 মিটাৰ আঁতৰত আছে, তেওঁ বাল্টিটোৰ ওচৰৰ পৰা 5 মিটাৰ দৌৰি গৈ আলুটো পালে, আলুটো লৈ আকৌ 5 মিটাৰ উভতি আহি বাল্টিটোত থলে, তাৰমানে এই 5 মিটাৰ দূৰত্বটো তেওঁ দুবাৰ অতিক্ৰম কৰিছে, হয়নে? ঠিক তেনেকে নেক্সটটোৰ ক্ষেত্ৰতো দৌৰি গৈ 8 মিটাৰৰ দূৰত্বত আলুটো ললে, আকৌ 8 মিটাৰ দৌৰি আহি আলুটো বাল্টিত থলে, হয়নে? এতেকে প্ৰতিযোগীজনে দৌৰা দূৰত্বসমূহ কি হ'ব বাৰু? ক্ৰমে কি হ'ব? প্ৰথম আলুটো আনিবলৈ যাওঁতে আনি বাল্টিত থোৱালৈকে তেওঁ অতিক্ৰম কৰা দূৰত্ব এই 5 মিটাৰৰ দুগুণ হ'ব, গতিকে 5×10 মিটাৰ। দ্বিতীয় আলুটো ঠিক তেনেকে 8 মিটাৰ দূৰত্ব দুবাৰ অতিক্ৰম কৰিব, এবাৰ আলুটো আনিবলৈ যাব, আকৌ আলুটো আনি বাল্টিত থ'ব, গতিকে 8×16। তাৰ পিছৰটো ঠিক তেনেদৰে 11×22, তাৰ পিছৰটো 14×28, এইদৰে তেওঁ দূৰত্ববোৰ অতিক্ৰম কৰিব প্ৰতিটো আলুৰ ক্ষেত্ৰত। এতিয়া চোৱা, এই দূৰত্বসমূহ যদি ভালকৈ চোৱা যায়, এই প্ৰত্যেকটো দূৰত্ব মাজৰ গেপবোৰ 6×6 আছে, হয়নে? গতিকে ই এটা AP গঠন কৰিছে, হয়নে? AP গঠন কৰিছে, যাৰ প্ৰথম পদ এটো কিমান 10, আৰু সাধাৰণ অন্তৰ D টো কিমান, প্ৰত্যেকটোৰে গেপ 6×6, গতিকে সাধাৰণ অন্তৰ D 6। এতিয়া আমাক সুধিছে মুঠতে কিমান দৌৰিলে, এতিয়া 10 নম্বৰ আলুটো আনালৈকে এতিয়া 10 দৌৰিলে, তাৰপিছত 16 মিটাৰ, তাৰপিছত 22 মিটাৰ, তাৰপিছত 28 মিটাৰ, এনেকে দৌৰি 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 10 নম্বৰ আলুটো আনালৈকে মুঠতে কিমান দৌৰিলে সেইটো উলিয়াবলৈ দিছে। গতিকে আমি 10টা পদৰ যোগফলটো উলিয়ালেই তেওঁ মুঠতে দূৰত্ব কিমান দৌৰিলে সেইটো পাই যাম। এতেকে S10 10টা পদৰ যোগফল, ইয়াত N টা পদৰ যোগফলৰ ফৰ্মুলাটো ব্যৱহাৰ কৰিম, যিটো আছিল N/2×2A+N-1×D। এতিয়া চোৱা, ইয়াতে 10টা পদ, গতিকে এনৰ মান 10/2, 2×, প্ৰথম পদটো কিমান আছিলে 10+N×10-1×D ৰ ভেলুটো পাইছিলোঁ আমি 6। 10ক 2ৰে হৰণ কৰিলে 5, 10×2=20+ 10-1 কৰিলে 9 পাম, আৰু 9×6 পূৰণ কৰিলে কিমান পাম 54। এতিয়া 5×54 আৰু 20+ কৰিলে 74, এতিয়া 5×74 পূৰণ কৰি দিলে কিমান পোৱা যাব 370। আৰু এইখিনিয়ে হ'ল তেওঁ 10 নম্বৰৰ আলুটো আনালৈকে প্ৰথমৰ পৰা মুঠতে দৌৰা দূৰত্ব, হয়নে? এতেকে মুঠ দূৰত্ব কিমান পোৱা গ'লগৈ 370 মিটাৰ, হয়নে বাৰু? গতিকে এইধৰণে সাধাৰণ প্ৰগতিত যদি থাকে, সমান্তৰ প্ৰগতিত, তেতিয়াহ'লে আমি এনেকে মুঠবিলাক উলিয়াবলৈ সুবিধা হয়। এতিয়া আজি এই চেপ্টাৰটো ইমানতে শেষ হ'ল, তোমালোকে মোক কেনেকুৱা পালা জনাবা, মই আকৌ নেক্সট বেলেগ চেপ্টাৰ আৰম্ভ কৰিবলৈ চেষ্টা কৰিম। তাৰ আগতে তোমালোকক মই এটা নিয়মৰ কথা কৈ থওঁ, সৰল অংক কৰিলে সদায় এই নিয়মটো মনত ৰাখিবা। নিয়মটোৰ নাম হ'ল কি, বদমাছ ৰুল। এই নিয়মটো কিন্তু লাগি থাকে যিকোনো অংকৰ ক্ষেত্ৰত, সৰল অংকৰ ক্ষেত্ৰত, BODMAS বদমাছ ৰুল। ইয়াৰ পৰা বিটোৱে কি বুজায়, ব্ৰেকেট
तार माने सरल अंक एटात जदि ब्रेकेट थाके ब्रेकेटर काम सदाय प्रथमते करिबो लागिबो। ओ माने होल अर्डार होइने। एतिया अर्डार माने कि आमार बेलेक बेलेक किसुमान अंक थाके जेने के तुमालकर लगर अंक थाके बा तुमालकर बर्ग थाके बा क्यूब थाके तो हेबिलाक थाकिले प्रथम हेखिनि काम करि लबो लागिबो। तार पिसत आहिल डी डी फॉर डिविजन। डिविजन माने कि हरण। गतिके सरल अंक एटात जदि हरण थाके तेतिया होले हरणर काम प्रथम करि लबो लागिबो। तार पिसते होल एम मल्टिप्लिकेशन। मल्टिप्लिकेशन माने कि पूरण। गतिके हरणर पिसत सदाय पूरणर काम। तारपिसत ए फॉर एडिशन। एडिशन माने जुग। तो जुग किबा थाके जदि पूरण करार पिसतहे जुगर काम करिबो पारिबा। आरो एकदम लास्टत होल एस एस फॉर सबट्रेक्शन। सबट्रेक्शन माने कि वियोग। गतिके एकेबारे लास्टतहे वियोगर काम करिबा। এই নিয়ম মতেহে সরল অঙ্ক সদায় করা হয়। এতিয়া যদি তোমালোকর হরণ পূরণ যোগ বিয়োগ চারিওটা দিয়া আছে কিন্তু তোমালোকে প্রথমতে বলে যোগটো করে দিলা তারপর বিয়োগ করিলা তারপর হরণ করিলা তারপর পূরণ করিলা এইদরে খেলি মেলিকে করিলে কিন্তু অঙ্কটো ভুল হব। সদায় প্রথম কি করব লাগবে হরণর কাম তারপর পূরণর কাম তারপর যোগর কাম তারপর বিয়োগর কাম। এইটো হল এটা রুল অঙ্ক করার যেটুক কোয়া হয় বদমাস রুল। ঠিক আছে, এটা একটা সরু রুল আজি শিকালো। আজিলে ইমানই, ধন্যবাদ।